নাগালেণ্ডত আফস্পা প্ৰত্যাহাৰৰ বাবে উচ্চ পৰ্যায়ৰ কমিটি গঠন। 45 দিনৰ ভিতৰত এই কমিটিয়ে দিব প্ৰতিবেদন। মন জিলাত সংঘটিত সেনাৰ এম্বুছৰ ঘটনাৰ 3 সপ্তাহৰ পিছত কেন্দ্ৰীয় চৰকাৰে দেওবাৰে গঠন কৰি দিয়ে এই কমিটি। ভাৰতৰ মহাপঞ্জীয়ক আৰু পৰিসংখ্যা আয়ুক্ত বিবেক যোশীয়ে 5-জনীয়া কমিটিৰ অধ্যক্ষৰ দায়িত্বত থাকিব। একে সময়তে গৃহ মন্ত্ৰালয়ৰ অতিৰিক্ত সচিব পীযুষ গোৱেলো এই কমিটিৰ সদস্য সচিবৰ দায়িত্বত থাকিব। নাগালেণ্ড আৰক্ষী সঞ্চালক প্ৰধান আৰু আছাম ৰাইফলছৰ সঞ্চালক প্ৰধানো এই কমিটিৰ সদস্য হিচাপে থাকিব। যোৱা 23 ডিচেম্বৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অধ্যক্ষতাত অনুষ্ঠিত এক বৈঠকত এই কমিটি গঠনৰ সিদ্ধান্ত লোৱা হয়। বৈঠকত উপস্থিত আছিল নাগালেণ্ডৰ মুখ্যমন্ত্ৰীৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। নাগালেণ্ডৰ সন্ত্ৰাসজৰ্জৰ অঞ্চলসমূহৰ পৰা আফস্পা প্ৰত্যাহাৰ সন্দৰ্ভত প্ৰতিবেদন দিব এই কমিটিয়ে।